প্রকৃত কর্মীবিলাকে মুখ মুখ চাই দুঃখ করে যে আপনি ইমান কষ্ট করিলে কিন্তু আজি প্রার্থিত্বৰ পৰা আপনি বঞ্চিত হল। আর সঁচা কথা আজি বিজনী বিধানসভাত যার ভারতীয় জনতা পার্টির কার্যকর্তা আছে, সেই ভারতীয় জনতা পার্টির কার্যকর্তা 90% আজি মনত দুঃখিত আর ক্ষোভিত তেওঁৰ প্রার্থিত্বৰ কারণে। গতি মই আশা করো মই বিজনী বিধানসভাৰ পৰা বিপুল সঁহাৰি পাম, যেহেতু মোৰ বিভিন্ন জাতি জনগোষ্ঠী সকলৰ লগত মিলা প্রীতি ভাল ভাল, যেহেতু মই সমাজৰ কাৰণে কাম কৰিবৰ কাৰণে মোৰ জীৱনৰ মূল্যবান সময় 6-7 বছৰ মূল্যবান সময় মই যেহেতু সমাজৰ কাৰণে দিছোঁ, তাৰো আগত মই কমচে কম 10 বছৰ মই কোনো জাতীয় সংগঠনত মই দিছোঁ, নিষ্ঠা সহকাৰে জাতীয় সংগঠনত কৰিছোঁ। আৰু মই আশা ৰাখিছোঁ বিজনীবাসীয়ে মোক এজন নিষ্ঠাবান কর্মী হিসাবে যিমানখিনি সন্মান দিব লাগে সিমানখিনি দিব। আর মই বিজনীত যে মোৰ রিপোর্ট কার্ড বেয়া বলে রাজ্যিক বিজেপিত খবর গৈছে আর সেইটুক মই ভুল প্রতিপন্ন করিম। আর ইয়াত তার কারণে মই যি করব লাগে 19 তারিখে মই নির্দলীয়ভাবে ইয়াত মনোনয়ন পত্র দাখিল করিম। আর মই বিজনী বিধানসভার পৰা ইলেকশন খেলি মই রাজ্যিক বিজেপির যে রিপোর্ট কার্ড সেই রিপোর্ট কার্ডক মই ভুল প্রতিপন্ন করবলে মই বদ্ধপরিকর। আপনার হইতে কিমানটা বুথ কমিটি সদস্য সদস্য আর আপনার মন্ডল কমিটি আছে? মই যিসকল মন্ডলের প্রেসিডেন্ট বা জেলার সভাপতি বা অন্য পদত আছে, মই যেহেতু বিজেপির একনিষ্ঠ কর্মী মই নিবিচার যে আমার ভারতীয় জনতা পার্টির কিবা ক্ষতি হোক, মই তেওঁলোকক মই মোৰ লগত অহার কারণে আহ্বান নকরিম। মই যে গ্রাসরুটের যে কর্মী আছে যিসকলে মোক অন্তৰৰ পৰা ভাল পায়, মই তেওঁলোকক লগত লৈ বিভিন্ন আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত মই সোমাই যাম। আৰু মই ইয়াত জিকাৰ কাৰণে মই নিৰ্বাচন খেলিম। আপুনি এটা ৰিপৰ্ট কাৰ্ডৰ কথা কৈছে, দেখিছিলোঁ যে ৰঞ্জিত দাসৰ ৰিপৰ্ট কাৰ্ড বেয়া, যাৰ কাৰণে আজি স্বৰ্গগৰ পৰা পাঠাচাৰ যাব লগা হৈছে। শিলাদিত্যৰ ক্ষেত্ৰতো তেনেকুৱা আছিল যে ৰিপৰ্ট কাৰ্ড ভাল থকাৰ পিছতো ৰামকৃষ্ণ উৎসৱ টিকট প্ৰদান কৰা হ'ল, ঠিক একেদৰে তেনেকুৱা ধৰণৰ কথাই হ'ল নেকি বিজনেছ আপোনাৰ ক্ষেত্ৰত? মই সেইটো সম্বন্ধে মই একো মাত নামাতোঁ। মই অকল বিজনী বিধানসভালৈ মই ক্ষোভিত, গতিকে মই বিজনী বিধানসভাত মই যিহেতু নেতৃত্ব দিছোঁ আৰু মই ইয়াৰ কাৰণে ইয়াৰ পৰা প্ৰাৰ্থিত্বৰ কাৰণে বিচাৰিছিলোঁ, গতিকে মই বিজনী বিধানসভা সমষ্টি সম্বন্ধে যদি যিকোনো প্ৰশ্নৰ মই উত্তৰ দিম। আপুনি কিমান ভোট পাব বুলি আশা কৰিছে? মই যিহেতু হঠাৎ পরিকল্পনাটো মোৰ পৰিৱৰ্তন হল, মই যিহেতু মেণ্টেলি মানসিকভাৱে মই প্ৰস্তুত নাছিলোঁ, মই যিহেতু এটা দলৰ লগত জড়িত মোৰ মনে প্ৰাণে যিহেতু বিজেপি, গতিকে মই যিহেতু নিৰ্দলীয়ভাৱে অৱতীৰ্ণ হৈ আছোঁ, গতিকে মই এতিয়া সম্পূৰ্ণ কথাটো মানে ক'ব নোৱাৰিম যে কিমান ভোট মই হয়তো পাম, কিন্তু মই বিজনী বিধানসভাৰ কাৰণে মই যে এজন ফেক্টৰ আৰু মোৰ যে ৰিপৰ্ট কাৰ্ডৰ যি কাৰেকশ্যন মই সেইটো নিজে কৰি মই ৰাজ্যিক বিজেপিক দেখুৱাম যে মোৰ ৰিপৰ্ট কাৰ্ড যিসকলে বনাইছে তেওঁলোকৰ ভুল আছিল। প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলে তেওঁলোকে প্ৰাৰ্থী নোপোৱাৰ কাৰণে ক্ষোভ প্ৰকাশ কৰাটো স্বাভাৱিক। তাৰপিছত দেখিবলৈ পোৱা যায় তেখেত নিৰ্দলীয় বুলি খেলিম বুলি কয়, তাৰ দুদিন পিছতে হিমন্ত বিশ্ব শৰ্মাৰ দৰে তেওঁলোকৰ যিসকল বাহিনী পঠাই দিয়ে তেওঁলোকৰ সৈমান হয়, তেনেকুৱা বিজনেছ ক্ষেত্ৰত আপোনাৰ ক্ষেত্ৰত তেনেকুৱা হ'ব নেকি যে আপোনালোকৰ নেতৃত্বই যদি আপোনালোকক যোগাযোগ কৰে আকৌ আপুনি মনে মনে বহি 19 তাৰিখে যিটো নমিনেশ্যন দাখিল কৰিম বুলি কৈছে আপুনি উঠাই লোৱাৰ সম্ভাৱনা আছে? উঠাই লোৱাৰ কোনো সম্ভাৱনা নাই, কাৰণ মই ভাৰতীয় জনতা পাৰ্টিৰ পৰা মই একো বিচৰা নাই। 2016 চনৰ পৰা 2021 চনলৈকে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব চৰকাৰ হৈছে, আমাৰ ৰাইজৰ কাৰণে যি চৰকাৰে যিখিনি কৰিছে মই সেইখিনিৰ লগত একেলগে কাম কৰিছোঁ। মোৰ ব্যক্তি স্বাৰ্থৰ কাৰণে মই ভাৰতীয় জনতা পাৰ্টিৰ যি 5 বছৰীয়া চৰকাৰ হ'ল, মই কোনোদিন কোনো মন্ত্ৰী বিধায়ক বা আন বা আমাৰ দলৰ সভাপতি তাতে মই কেতিয়াও বিচাৰি যোৱা নাই। আপুনি খেলাটো মই নিশ্চিত, গতিকে তেওঁলোকৰ কোনোবা প্ৰলোভন বা কিবা মোক ভাৰতীয় জনতা পাৰ্টিৰ পৰা মই এটাই বিচাৰিছিলোঁ সেইটো হ'ল প্ৰাৰ্থিত্ব, গতিকে মোক সেইটো লাগে। মই যেতিয়ালৈকে ভাৰতীয় জনতা পাৰ্টি আছিলোঁ মোৰ এটাই লক্ষ্য উদ্দেশ্য এটাই আছিলে যে মই ভাৰতীয় জনতা পাৰ্টিৰ টিকটত মই নিৰ্বাচন খেলিম। আৰু বিজনী বিধানসভাৰ অন্তৰ্গত যি পিছপৰা অঞ্চল আছে সেই পিছপৰা অঞ্চলৰ হৈ মই ৰাইজৰ হকে কাম কৰিম আৰু মাত মাতিম।